নমস্কাৰ মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী হৈ পেলাই আজি আপোনালোকৰ ইউটিউব চেনেললৈ আমাৰ আমন্ত্ৰণ জনাইছোঁ। আজি মই ভাবিছোঁ যেহেতু নতুনকৈ বৰষুণ আহিছে গতিকে কলপুলি আমি সাধাৰণতে এইটো সময় ৰোৱা যায় আৰু এইটো সময় কলপুলি ৰোৱা আটাইতকৈ উত্তম সময়। আৰু ফলৰ ভিতৰত আপোনালোকে জানে যে কল আটাইতকৈ উত্তম ফল বুলি কোৱা হয়, সুফল কদলি বুলি এষাৰ কথাই আছে। আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে কলপুলি ৰোৱাৰ নমুনা এটা দুটামান আপোনালোকক দেখুৱাই দিলে আপোনালোকৰ কিছু সুবিধা হ'ব। আৰু আমি কেনেধৰণে কলপুলি ৰোওঁ সেইটোকে মই আপোনালোকক দেখুৱাবৰ কাৰণে মই আজি নিমন্ত্ৰণ কৰিছোঁ। আহক আমি কলপুলিটো কেনেকৈ ৰোওঁ তাকে আপোনালোকক অকণমান দেখুৱাই দিওঁ। আমি কলপুলিটো ৰুবৰ কাৰণে 1.5-2 ফুট এটা গাঁত আমি প্ৰথমতে তৈয়াৰী কৰি ল'লোঁ, দ কৰি ল'লোঁ। তাত আমি কিছু পৰিমাণে পটাছ দিলোঁ, মিউৰেট অফ পটাছ দিলোঁ, MOP আমি অলপ দিওঁ, অন্ততঃ 300-400 গ্ৰামমান আমি পটাছ দিওঁ। তাৰ লগত আমি ডাইমনিয়াম ফচফেট দিওঁ, অকণমান ফচফেটো দি দিওঁ। ফচফেট দিলে অকণমান সুবিধা হ'ব, কাৰণ আমি সদায় দি থকা সম্ভৱ নহয়। এবাৰে আমি দিলোঁ, পুলিটো ৰোৱাৰ লগে লগে দিলোঁ, আৰু লগে লগে অলপ পচন সাৰ দি দিলোঁ। পচন সাৰ অলপ দি দিলোঁ, পচন 2-2.5 কিলোমান আপুনি পচন সাৰ দিলোঁ। দি পেলাই মাটিটো অলপ আমি মিলাই দিব পাৰোঁ, কোৰেৰে আমি মাটিটো মিলাই দিলোঁ, কোৰেৰে মাটিটো অলপ মিলাই দিলোঁ। দি পেলাই আৰু অকণ মাটি খাব তাতে ওপৰত অকণমান আমি মাটি দি দিওঁ, অন্ততঃ 6-8 ইঞ্চিমান মাটি আমি ওপৰত দি দিওঁ, যাতে সাৰখিনি তলত ষ্ট'ৰ হৈ থাকে, যোগাৰ হৈ থাকে নেক্সট পুলিটো অকণমান ডাঙৰ হ'বৰ কাৰণে। এই ক্ষেত্ৰত দেখা যায় আমি 2 ধৰণৰ পুলি ৰোওঁ, কেতিয়াবা পুলিবিলাক সৰু থাকে, কেতিয়াবা পুলি অলপ ডাঙৰ থাকে। ডাঙৰ পুলিটো কাটিম নেকি, পুলিটো ৰুবৰ সময়ত মাজত আমি এনেকৈ ধৰি পেলাই আপোনাৰ পুলিটো যাতে পোন হৈ থাকে সেইমতে দি তাক চাৰিওফালৰ পৰা সাৰ দি পেলাই আমি পুলিটো পুতি দিব পাৰোঁ, যাতে পুলিটোৱে আৰু এই মাজত আমি বিশেষ চাই থকা দৰকাৰ নপৰে, খালি মাজে সময়ে আমি অকণ চফা কৰি দিয়াৰ প্ৰয়োজনীয়তা অনুভৱ হয়। আৰু সাধাৰণতে বহাগ মাহত যেতিয়া পুলি ৰোৱা যায় বা গৰম দিনত যেতিয়া পুলি ৰোৱা যায়, বৰষুণ দিওঁতে মাটিখিনি আমি ওখ কৰি দিওঁ, যাতে তাৰ গুৰিটোত কোনো পানী জমা নহয়, আৰু অকণমান হেঁচি দিয়া হয় যাতে পুলিটো গুৰিটো অলপ খুন্দি দিলে পুলিটোৱে সুবিধা পায়, মাটিত শিপা যাবলৈ এটা সুবিধা পায়। ঠিক একেধৰণে আকৌ আৰু যদি আমি পুলি ৰোওঁ তাতো একেধৰণে আমি মিউৰেট অফ পটাছ আমি দিলোঁ, লগত আমি ফচফেট দিলোঁ, মিউৰেট অফ পটাছ দিলোঁ, লগতে ফচফেট আছে, দুইটা মিক্স হৈ আছে ইয়াতে। ডাইমনিয়াম ফচফেটত নাইট্ৰজেনৰ পৰিমাণো থাকে, গতিকে পাতৰ সি কামো কৰিব আৰু লগে লগে গুটি আৰু ফলৰ কাৰণেও কাম কৰিব। লগতে আমি পচন সাৰো দিলোঁ, পচন সাৰ 2-2.5 কেজি আমি দিলোঁ, দি পেলাই সেইখিনি মাটিখিনি মিক্স কৰি দিলোঁ। এই ক্ষেত্ৰত খালি এটা কথা মন কৰিবলগীয়া থাকে, যদি কলপুলি অকণমান ডাঙৰ হয় বা পুৰঠ হয় তেতিয়াহ'লে পুলিটো আমি 1.5 ফুটমান ওপৰত কাটি দিওঁ। কাটি দিলে যেতিয়া নতুনকৈ পোখা ওলাব আৰু পুলি যেতিয়া কাটি দিওঁ তেতিয়া পুলিটো বাঢ়নটো ভাল হয়, নতুনকৈ কোঁহ ওলাব, ওলাই পুলিটো ভাল হ'ব। আহিবলগীয়া দিনত যেতিয়া নতুন পানী পাব, বৰষুণৰ পানী পাব, সি লগে লগে পুলিটো ঠন ধৰি উঠে। কলগছৰ বিশেষ যতন নাথাকে, খালি কেঁচু হোৱাটো কেতিয়াবা মন কৰিবলগীয়া থাকে, তাৰ বাদে বিশেষ নাথাকে। আৰু প্ৰত্যেক বছৰ আমি এবাৰ নতুন পুলি হোৱাৰ পিছত, এই কল থোকা হৈ যোৱাৰ পিছত আমি পুলিখিনি আঁতৰাই দিওঁ। সাধাৰণতে মাক গছজোপাৰ পৰা, পুৰণা গছজোপাৰ পৰা আমি পুলিকেইটা, নতুন পুলিকেইটা আঁতৰাই আমি লগাওঁ, যাতে প্ৰত্যেক বছৰ তাৰ বাহন ভাল হয়। আজি আমি দেখিলোঁ কিদৰে কলপুলি লগাব পাৰি। তো সেইধৰণে মই ভাবোঁ যে আপোনালোকে যদি কলপুলি লগাই পেলাই উপকৃত হ'ম বুলি ভাবে তেনেহ'লে আপোনালোকে লগাব পাৰে। আৰু যদি আপোনালোকে কিবা সুধিবলগীয়া থাকে এই ক্ষেত্ৰত আমালৈ প্ৰশ্ন কৰিব পাৰে। আৰু আমি আমাৰ ঘৰখন যদি এইদৰে ফল বন লগাই পেলাই যদি ফল মূল আমি ঘৰতে লগাই লওঁ তেনেহ'লে আপোনাৰ সেইটো এটা সমাজৰ কাৰণে এটা, মই ভাবোঁ যে এটা আপোনাৰ দায়িত্ব বা আপোনাৰ এটা ছাৰ্ভিচ আপুনি দিলে, যে সমাজেও আপোনাৰ পৰা এটা ফ্ৰেছ, সতেজ ফল এটা আপোনালোকে দিব পাৰিলে। আৰু এই ধৰণে মই ভাবোঁ যে আপোনালোকে যদি আৰু আপোনালোকৰ কিবা প্ৰশ্ন থাকে আগলৈ আমাক জনাব। আৰু যদি আপুনি ভাবে যে এই কথাখিনি চাই পেলাই আপুনি কিছু উপকৃত হৈছে তেনেহ'লে মই ভাবোঁ যে আমাৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।